নমস্কাৰ। মই এটি শিশু গীত আপোনালোকলৈ আগবঢ়াবলৈ প্ৰয়াস কৰিছোঁ। গীতটি মই নিজে ৰচনা কৰা আৰু সুৰ দিবলৈও চেষ্টা কৰিছোঁ। কেনেকুৱা হৈছে শুনি জনাওকচোন বাৰু। ও আমাৰ অকণমানি ও সৰু চৰাই, নীলাৰ মাজত উৰি উৰি কিনো বিলাই, নীলাৰ মাজত উৰি উৰি কিনো বিলাই। ও আমাৰ অকণমানি ও সৰু চৰাই, নীলাৰ মাজত উৰি উৰি কিনো বিলাই, নীলাৰ মাজত উৰি উৰি কিনো বিলাই। মিঠা মাত নীলা অকণ সিঁচি দিয়ে আমাৰ ইয়াত, আমি হৌৰণীয়া বনৰীয়া যেন মৰমৰে হাত, আমি হৌৰণীয়া বনৰীয়া যেন মৰমৰে হাত। ও আমাৰ অকণমানি ও সৰু চৰাই, নীলাৰ মাজত উৰি উৰি কিনো বিলাই, নীলাৰ মাজত উৰি উৰি কিনো বিলাই। পৰীৰ দেশৰ সাধু কথা আমাক শুনাবহি, নীলাত যিমান ৰং আছে আমাক সিঁচিবহি, পৰীৰ দেশৰ সাধু কথা আমাক শুনাবহি, নীলাত যিমান ৰং আছে আমাক সিঁচিবহি, আমি হৌৰণীয়া বনৰীয়া যেন মৰমৰে হাত, আমি হৌৰণীয়া বনৰীয়া যেন অমাতৰে মাত। ও আমাৰ অকণমানি ও সৰু চৰাই, নীলাৰ মাজত উৰি উৰি কিনো বিলাই, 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 নীলাৰ মাজত উৰি।